এখন ট্রেন গৈ আছে বেলেগ এটা জেগাত ये ट्रेन अंत्योदय फुल लोकल पूरा लोकल है लोकल ये ट्रेन लोकल है ये बहुत अच्छा है और जिला में स्टॉप है हाँ पूरा जिला में स्टॉक है स्टॉक ब्लॉग में बोला कि नहीं है ब्लॉग में नहीं बोलेंगे काट काटेगा हाँ ये कोचुवेली ट्रेन है ये पूरा लोकल है लोकल ट्रेन कंपार्टमेंट है लोकल है पूरा आदमी जा सकता है इधर से मुश्किल है ना मुश्किल है बहुत अच्छा। समटाइम से ऑल टाइम अभी एक हफ्ता में दो टाइम ये फ्राइडे नाइट है संडे नाइट है हाँ आता है टू ट्रिवांड्रम হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আই হওক সকলোৰে ভালে আৰু মোৰো ভালেই মই এতিয়া আছোঁ বৰ্তমান কেৰেলাত আৰু কেৰেলাত অহা মোৰ মেক্সিমাম এটা বছৰ হৈ গ'ল আৰু মই কেৰেলাখন গোটেই ঘূৰিবলৈ এক্সপ্ল'ৰ কৰিবলৈ বেছি এক্সাইটেড হৈ আছিলোঁ কাৰণ বহুত দিনৰ পৰা জেগাটো ঘূৰিম ভাবি আছিলোঁ এক্সপ্ল'ৰ কৰিম গোটেই জেগাটো ভাবি আছিলোঁ কিন্তু পৰা নাছিলোঁ ফাইনেলি আজি ট্ৰিপটো ষ্টাৰ্ট কৰিলোঁ আৰু কিন্তু আজি ফাইনেলি বহুত দিনৰ মূৰত একচুৱেলি এটা বছৰৰ পাছত ষ্টাৰ্ট কৰি আছোঁ ট্ৰিপ আৰু মই গৈ আছোঁ এতিয়া কোচিৰ পৰা বহুত ডিফাৰেণ্ট টাইপ মোৰ লগত আছে মই য'ত আছোঁ তাৰ একদম সৰু ল'ৰা পেৰেণ্ট মানে আলি মহম্মদ না কি নেকি হা আফজিল আহমদ ঔফ হা এই নামটো বহুত ডিফাৰেণ্ট মই ক'ব পৰা নাই আফজল কি নাম था আফজল আহমদ কিবা এটা নাম হয় মই মোৰ মুখত একচুৱেলি ফুটাই নাই নামটো কি নাম কৈছে ল'ৰাটোৱে এতিয়া অলপ আগতে মোৰ লগত জাষ্ট এই আলি বহি আছিলে কিন্তু এই নলাটোত পৰি গৈছে এইটো নলাটো দেখিছে নাই মোৰ লগত কথা পাতি সি গমেই নাই সি নলাত সোমাই গৈছে মই বৰ্তমান এই KL ইব্ৰাহিম এইটো নতুন এপাৰ্টমেণ্টত আছোঁ বৰ্তমান কেৰেলাত অহা বিশেষকৈ প্লেনটো এইটোৱে আছিলে যে মই যিমানকৈ পাৰোঁ কেৰেলাখন এক্সপ্ল'ৰ কৰিম আৰু ডিফাৰেণ্ট যিমানখিনি একচুৱেলি কেৰেলাখন ইমান বেছি ডাঙৰ জেগাও নহয় কাৰণ ইয়াত মেক্সিমাম 14টা ডিষ্ট্ৰিক্ট আছে আৰু মই মেক্সিমাম 4-5টামান ডিষ্ট্ৰিক্ট এক্সপ্ল'ৰ মানে ঘূৰি গ'লোঁ কিন্তু তাত ব্লগ ভিডিঅ' একো এৰিবই নোৱাৰিলোঁ কাৰণ মোৰ তেনেকুৱা সুবিধা নাছিলে তাৰ ওচৰতে আৰু মোৰ চেনেলটোৰ নাম সুধিলে মই ব্লগিং কৰি আছিলোঁ ইয়াত ভিডিঅ'লৈ ভালকৈ নেট নাই মই চাৰ্চ কৰি দেখাব নোৱাৰিলোঁ মোৰ চেনেলটোৰ লগত আছে ইয়াৰ কেৰেলাৰ দুটা লোকেলছ নিজাম নামকেইটা পাহৰি গৈছোঁ নামকেইটা অলপ ডিফাৰেণ্ট ইয়াৰ নামবিলাক অলপ ডিফাৰেণ্ট হয় চ' মনত ৰাখিবলৈ মোৰ অকণ কঠিন হৈছে মনত ৰখা নাই নামকেইটা এতিয়া যাম মোৰ মেক্সিমাম সন্ধিয়া ৰাতি 8টা বজাত ট্ৰেইন আছে কাছাৰগড় ইয়াৰে ষ্টেচন এটা কাছাৰগড় ষ্টেচনত তাত যাই পেলাই সিহঁতৰ লগত মিট আপ কৰিম লগ পাম তাৰপিছত আপোনালোকক গোটেইখিনি ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ ইনফৰ্মেশ্যন দিম তাৰপিছত দেখাম আপোনালোকক যিমান যি হৈ যায় ৰাস্তাত যিমান যি হয় গোটেইখিনি ইনফৰ্মেশ্যন দিম আৰু অ'কে ভিডিঅ'টো ইমানতে আৰু ক'বলৈ বহুত আছে ইনফৰ্মেশ্যন গোটেইখিনি দি যাম তাৰপিছত ক'ম তো হেল্ল' গাইছ আহি পাইছিলোঁ এয়া পাঞ্চু ফাইনেলি লগ পাই গ'লোঁ পাঞ্চুক আৰু ই নিজে হোমমেড না তো পাঞ্চুৰ নিজৰ হাতেৰে তৈয়াৰী এইটো নিজৰ ফ্ৰেণ্ডৰ কাৰণে বনাইছিলে আৰু এয়া ধুনীয়া লাইট ই নিজৰ হাতেৰে তৈয়াৰ কৰিছে ফাইনেলি আৰু এইখন কেৰম বোৰ্ডখন ইয়াৰ ভাইটিয়ে ব্ৰাদাৰ না তাৰ ভাইটিয়ে বনাইছে এইখন পূৰা বহুত ধুনীয়া লগৰকেইটা কেইজনো আহি গ'ল আমাৰ ট্ৰিপ ষ্টাৰ্ট কৰা আঞ্চিব্ৰক লগ পালোঁ আৰু লগত আৰু এজন আহিবলৈ বাকী আছে আহিব তাৰপিছত আঞ্চিয়ে কিবা দেখাব আমাক ওপৰত গৈ আছোঁ যিটো ইহঁতে সদায় এনজয় কৰি থাকে গেম খেলতে ন ওপৰত যিটো বনাইছে ঘৰ এইটো বহুত ধুনীয়া ফাৰ্ষ্ট ওপৰত চাক উঠি যাব লাগে कुछ इधर इधर लिखा है कौन सा वाला तुम्हारा है मेरा वो निकाह नहीं है मैं लास्ट लिख लेगा लिखो तुम लिखो मैं थोड़ा सा लिखा इधर लिखा कंचो कैरम बोर्ड ट्राई करेगा आया कुछ कैमरा पोस्ट करो नीचे आया আৰু টিকেট কৰা হৈ গ'ল বৰ্তমান আৰু লগত আছে লগৰ কেইজন আঞ্জি ভাই
How was it? It is good? Nice. Good. निच्चू परेड़ा. हाँ नीचे इंग्लिश में बोल गया, इसको हिंदी में बोलना पड़ेगा. तो कैसा लगा? अच्छा है. अच्छा है. बहुत अच्छा है. ये मेरा साथ है मंसूर. मंसूर निच्चू. निच्चू bro. थोड़ा देखो यार क्या कर रहा है. We'll enjoy the trip. निच्चू ब्रो. जगह पाई गलू. ऊपर लगेगा. तो आही पाई गलू जगह पाई गलू ट्रेन घुमाई गलू. আহি পাই গ'লোঁ ট্ৰেইনত বুলিও বৰ্তমান এখন বৰ্তমান ট্ৰেইন যাচ্ছে এখন কচাগড়ৰ পৰা এতিয়া বৰ্তমান যাব কোচি এৰ্ণকুলাম ষ্টেচন আৰু লগৰকেইজন আহি বহিলোঁ এতিয়া বৰ্তমান জেগা পাই গ'লোঁ এইটো এতিয়া জেগাটো আমাৰ পুৰা সম্পূৰ্ণ জেগা আমাৰ ট্ৰেইনে পুৰা এখন ট্ৰেইন গৈ আছে বেলেগ এটা জেগাত ये ट्रेन अंत्योदय फुल लोकल पूरा लोकल है लोकल ये ट्रेन लोकल है ये बहुत अच्छा है और जिला में स्टॉप है पूरा जिला में स्टॉक है स्टॉप ब्लॉग में बोला कि नहीं है ब्लॉग में नहीं बोला काट काटेगा हाँ ये कोचुवेली ट्रेन है ये पूरा लोकल है लोकल ट्रेन कंपार्टमेंट है लोकल है पूरा आदमी जा सकता है इधर से मुश्किल है ना बहुत अच्छा। समटाइम्स या ऑल टाइम अभी एक हफ्ता में दो टाइम ये फ्राइडे नाइट है संडे नाइट है हाँ आता है टू ट्रिवांड्रम कोचुवेली এতিয়া গৈ আছোঁ আমি ট্ৰেইনখনৰ নাম কি হয় কোচিভেলি ট্ৰেইনখনৰ নাম কোচিভেলি আৰু ইয়াৰ পৰা গৈ আছোঁ কোচি আমি এৰ্ণকুলাম বৰ্তমান এই ষ্টেচন এইটো ষ্টেচনৰ নাম কাছাৰগড় ষ্টেচন হয় আৰু বৰ্তমান গৈ আছোঁ আমি কোচিত পাম কোচিত পৰাৰ আগতে বহুত বিজি হয় গোটেইখিনি ইনফৰমেশ্যন দিম লগতে কেৰেলাৰ হেণ্ডছম ফ্ৰেণ্ডছ কেইটা আছে গোটেইকেইটাক চিনাকি কৰাই দিম তাৰ আগতে মিলৰ লগত কথা পাতোঁ মিট আপ কৰোঁ কাৰণ ভালকৈ কাকোৱে নাজানে ইমান ভালকৈ চিনি নাপাওঁ সকলোকে চিনাকি হৈ লওক তাৰপিছত ক'ম আনছো ব্ৰ कोरोना ऐसा था तो मास्क करना चला गया कोरोना भी नहीं है ना कोरोना এতিয়া নাই আৰু ইমান ভয় কৰিবলৈ দৰকাৰ নাই তো মাস্ক ৰাখ দিওঁ কামত আহিব ভিডিঅ'টো শেষলৈকে চাব পুৰা ফুল এনজয় হ'ব আৰু গোটেইখিনিয়ে জেগাটোৰ নাম কি আছে জেগাখিনিৰ নাম কি আছে মুনাৰত যাম আৰু গোটেইখিনি কালি ৰাতিপুৱা মৰ্ণিং কালি ৰাতিপুৱা পাম 3 বাজি এইখন ট্ৰেইন এতিয়া ষ্টাৰ্ট হ'ব 9টামান বজাত ষ্টাৰ্ট হ'ব আৰু গৈ পাম যাই পেলাই গোটেইখিনি যিমান হয় সিমানখিনি শ্বেয়াৰ কৰিম যিমানখিনি পাৰোঁ আৰু লগতে কম আপোনালোকক কি হয় কি নহয় গোটেইখিনি ট্ৰেইন জাৰ্ণি ষ্টাৰ্ট কৰিম আৰু লগত আছে গোটেইকেইজন ফ্ৰেণ্ড আৰু গোটেই ট্ৰেইনৰ কবজা কৰি লৈছোঁ বাকী যিমানখিনি হয় ষ্টাৰ্ট কৰি গৈ থাকিম আৰু কম আপোনালোকক তো ভিডিঅ'টো একেলগে চাব আৰু কালি বেছি ভাল ইণ্টাৰেষ্টিং হ'ব কাৰণ আমি গৈ আছোঁ যিটো লোকেশ্যনত যাম আৰু পিক পইণ্ট মুনাৰ চাহ বাগিচা টি গাৰ্ডেন তাত যাম আৰু আপোনালোকক গোটেইখিনি ইনফৰমেশ্যন দিম এতিয়া ভিডিঅ'টো ইমান বেছি নকওঁ আৰু কৰিম